গাইজ এই পাল্লাখিনি মই বনাই আছোঁ, গৰমে হৈ আছে এতিয়া বৰ্তমান বনাই আছোঁ। এইখিনি সৰু ভেণ্টিলেশ্যনৰ কাৰণে এইখিনি বনাই মোৰ খতম হোৱা নাই আৰু বনাবলৈ বাকী আছে। ইয়াত ফাৰ্মাৰটো ফিটিং কৰি থৈছোঁ, ইয়াত দি পিনি বনাম। বাকী ডাঙৰখিনি মোৰ বনোৱা হৈ গ'ল, এইখিনি কমপ্লিট হৈ গ'ল। এতিয়া খালি সৰুখিনি অলপ বনাবলৈ আছে, তাকে বনাম। পাল্লাখিনি তাতেই লাগিব আৰু পাল্লাখিনি লগাৰ পিছতো মই ভিডিঅ'খিনি দিম আৰু সৰু সুৰাকৈ ভিডিঅ' দি আছোঁ। আপোনালোকে চাই পিনি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ফেচবুকত চাই আছে যদি পেজটো ফ'ল' কৰি দিব। তো ভিডিঅ'টো চাই থাকক, সৰু সুৰাকৈ দিছোঁ আৰু নেক্সট ভিডিঅ'ত লগ পাম।